নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ LoKOS এপত SHG কেনেকৈ ক্ৰিয়েশ্যন কৰিব। LoKOS এপত যিহেতু SHG এটাৰ প্ৰতিটো ডাটা তাত ভৰাব লাগিব। প্ৰথমতে আপোনালোকে এটা SHG কেনেকৈ ক্ৰিয়েশ্যন কৰিব সেই সম্পৰ্কত চাই লওক। ক্ৰিয়েশ্যন অফ নিউ SHG, এটা নতুন SHG সম্পৰ্কত যেতিয়া আপোনালোকে LoKOS এপত ভৰাব খুজিব তেতিয়া আপোনালোকে এই SHG যিটো আইকন, এই আইকন দেখিছে আপোনালোকে SHG 0, এই আইকনত আপোনালোকে ক্লিক কৰিব লাগিব আৰু তাত ক্লিক কৰাৰ পাছত আপোনালোকে SHG সম্পৰ্কত সবিশেষ তথ্যখিনি ভৰাব পাৰিব। এটা ইউজাৰ উইল বি এবল টু ক্ৰিয়েট, ভিউ এণ্ড এডিট SHG বাই ক্লিকিং SHG, মানে এই SHG যিটো আইকন ইয়াত যদি আপোনালোকে ক্লিক কৰে তেতিয়াহ'লে আপোনালোকে এটা নতুন SHGও বনাব পাৰে, মানে নতুন SHG এটাও ক্লিক কৰিব পাৰে বা আপোনাৰ থকা যিকেইটা SHG সেই SHG গিটা আপোনালোকে এডিট কৰিব পাৰে। SHG 0 ইজ দ্য নাম্বাৰ অফ SHG অলৰেডি ক্ৰিয়েটেড। এতিয়া SHG 0 বুলি যে দেখুৱায় সেইটো মানে হ'ল আপোনাৰ ইতিমধ্যে SHGটো ক্ৰিয়েট হৈ আছে, তাৰমানে তাত 0টোৱে সেইটো মিনছ কৰে। এ লিষ্ট অফ এক্সিষ্টিং SHG ইন দ্য ছিষ্টেম উইল বি ডিছপ্লেড অন SHG স্ক্ৰীণ। এতিয়া SHG যিটো স্ক্ৰীণ আপোনালোকে দেখিছে, ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলোঁ যে SHG স্ক্ৰীণত কেনেকৈ কেইটা SHG আছে সেইটো কেনেকৈ আহে সেই সম্পৰ্কত মই দেখুৱাইছিলোঁ। এতিয়া আপোনালোকৰ যদি ইতিমধ্যে SHG ইয়াত 0 ঠাইত 6 বা 5 আহিছে তেতিয়াহ'লে গম পাব যে আপোনাৰ আণ্ডাৰত 5টা বা 6টা SHG ইতিমধ্যে ক্ৰিয়েট হৈ আছে। ঠিক আছে, নেক্সট আপোনালোকে চাওক SHG বেচিক ডিটেইলছ স্ক্ৰীণ। এতিয়া নেক্সট পেজত আপোনালোকে দেখিব SHG বেচিক ডিটেইলছ। এতিয়া SHGৰ সম্পৰ্কত সবিশেষ তথ্যখিনি যদি আপোনালোকে ভৰাব খোজে সেইখিনি কেনেকৈ ভৰাব, তাত এইকেইটা প্ৰথম আইকন দেখিব, এই আইকনকেইটা চাওক। SHG বেচিক ডিটেইলছ, প্ৰথম এইটো দেখিছে আপোনালোকে হালধীয়া হৈ থকা এইটো আইকন, এইটোৱে বুজায় SHG বেচিক ডিটেইলছ। নেক্সটত বুজাব মেম্বাৰ্ছ ফোন ডিটেইলছ, অৰ্থাৎ যিটো দেখুৱাইছে সেই ফোন আইকনটোত হ'ব কি SHGৰ মেম্বাৰ্ছবিলাকৰ ফোনটো আপোনালোকে ফোন নাম্বাৰ ভৰাব লাগিব। এতিয়া এই আইকনটো মানে যিটোত মোবাইল দেখুৱাই থোৱা আছে, এই মোবাইল আইকনটো যদি আপোনালোকে ক্লিক কৰে তেতিয়াহ'লে তাত আপোনালোকে SHG যিসকল সদস্যা সেই সদস্যাসকলৰ নামবোৰ ইতিমধ্যে আহি যাব, যিহেতু আগতে আপোনালোকে SHGৰ বেচিকখিনি ভৰাই থৈছে। এতিয়া ফোন নাম্বাৰ ডিটেইলছ যদি দিব খোজে তেতিয়াহ'লে ফোন আইকনটোত ক্লিক কৰক আৰু আপোনালোকে প্ৰত্যেকগৰাকীৰ অপ'জিটত আপোনালোকে ফোন নাম্বাৰটো তাত ভৰাব পাৰিব। নেক্সট আইকনটো দেখিছে, নেক্সট আইকনটো হ'ল SHG এড্ৰেছ। এই আইকনটো দেখিছে আপোনালোকে, এইটো আইকনত SHG এড্ৰেছৰ কথা কৈছে। এতিয়া SHG পাইছে, সেই SHG গিটা কোনখন গ্ৰাম পঞ্চায়তৰ বা কোনখন গাঁৱৰ সেইখিনি ইয়াত উল্লেখ থাকিব, গতিকে এড্ৰেছটো আপোনালোকে ভৰাব লাগিব থাকিব, সেইকেইটা আপোনালোকে ডিটেইলছত ভৰাব পাৰিব। নেক্সট চাওক, নেক্সট যিটো আইকন, এই আইকনটো হ'ল SHG বেংক ডিটেইলছ। নেক্সট এড্ৰেছৰ পাছত এইটো আপোনালোকে চাওক, এই ঘৰৰ লিখাকৈ থকা যিটো আইকন, ইয়াত কৈছে যে SHG বেংক ডিটেইলছ। SHGটোৰ বেংকৰ সম্পৰ্কত যেনিবা আপোনালোকে ভৰাব লাগে, তেতিয়া এই আইকনটো আপোনালোকে ক্লিক কৰিব লাগিব আৰু এই আইকনটো ক্লিক কৰিলে আপোনালোকে তাত SHGটোৰ বেংকত কোন বেংকত SHGটোৱে টকা থৈছে আৰু SHGৰ বেংকত কিমান টকা আছে বা সঞ্চয় কিমান ইত্যাদি সকলোখিনি তথ্য আপোনালোকে ইয়াত ভৰাবলৈ পাব। যদি আপোনালোকে ক্লিক কৰে তেতিয়াহ'লে আপোনালোকে SHGৰ যিখিনি ডেজিগনেশ্যন আছে সেই ডেজিগনেশ্যনখিনিৰ সম্পৰ্কত আপোনালোকে ফিল আপ কৰিব পাৰিব, মানে SHGটোৰ ছেক্ৰেটৰী কোন, প্ৰেছিডেণ্ট কোন বা বুক কিপাৰ কোন, সেই গোটেইখিনি যিখিনি ডেজিগনেশ্যনৰ ওপৰত আপোনালোকে তাত ডাটা ভৰাব লাগিব। নেক্সট আইকনটো চাওক, নেক্সট আইকনত আপোনালোকে যদি ক্লিক কৰে তেতিয়া ছিষ্টেম টেগ আইডি, ছিষ্টেম টেগ আইডিত কি কৰিব লাগে সেই কথাটো আপোনালোকে ছিষ্টেম টেগ আইডিত ক্লিক কৰিলে গম পাব। SHG এটাৰ বেচিকখিনি আপোনালোকে এনেকৈ ইয়াত ভৰাব পাৰিব। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকে বিষয়বস্তুটো অনুধাৱন কৰিব পাৰিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। নেক্সট আমি আপোনালোকক SHG বেচিক ডিটেইলছত কি থাকিব সেই সম্পৰ্কে আলোচনা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।